নেক্সট সিনটো সিটো ফালে আৰম্ভ হয় সো লাইটটো অফ কৰি দিলে কাউণ্টাৰ আমি একদম পোহৰটো চকুতে পৰিছে হঠাৎ নপৰা হৈ গ'ল নহয় ঘূৰি আহিছো যেনে তেনে মই সদায় তাক ধৰি ধৰি ঘূৰি আহো ধৰি ধৰি আহিছো ওখ যে একো নেদেখো ফ্ৰণ্টত দৌৰলে তাৰপিছত কি হয় এটা মস্ত ড্ৰাম এটা আছিলে ড্ৰামটোত সোমাই গ'ল নমস্কাৰ মই শ্বেমিম আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু আজিও এগৰাকী অতিথি আমন্ত্ৰণ কৰি আনিছো মানে মই তেখেতৰ ঘৰত উপস্থিত আছো আৰু তেওঁ কোন হয়তো বহুতেই চিনি পাইছে আৰু বহুতেই চিনি পোৱা নাই চিনি সেইসকলে পাইছে যিসকলে স্বাগতা বাৰ অভিনয় চাইছে আজিৰ পৰা আজি দুই তিনি বছৰ তেওঁ আমাৰ মাজৰ পৰা একেবাৰে নোহোৱা হৈ গৈছে বুলি ক'ব লাগিব সেইকাৰণে মই আজি মানে বিচাৰি বিচাৰি আহিলো বাৰ ওচৰলৈ হয় আপোনালোকে ঠিকেই ভাবিছে মোৰ পাৰ্চনেলি মানে খুব ভাল লগা এখন VCD আছিলে যিখন হয়তো তেওঁৰ চাগে প্ৰথম VCD নেকি মই নাজানো আমি কথা পাতিম দিলে ৰাণী বুলি সেইখনত যি ইমান ধুনীয়া অভিনয় কৰিছিলে সেই অভিনয়ৰ পৰাই মই তেওঁক ভাল পাইছিলোঁ স্বাগতা বাক আৰু তাৰপিছত তেওঁ বিভিন্ন ধৰণৰ চিৰিয়েল কৰিছে VCD কৰিছে গান কৰিছে আৰু হঠাৎ তেওঁ বিয়া হৈ আমাৰ মাজৰ পৰা বহুত দূৰলৈ গুচি গৈছিলে চ' আপোনালোকৰ বহুতৰে ৰিকুৱেষ্টত মই আজি বাক ওচৰত আহিছো বহুত কথা পাতিবলৈ স্বাগতম জনাইছো স্বাগতা বা স্বাগতা বৰুৱা বা স্বাগতা বৰুৱা মানে এতিয়া ভূঞা এটা লগ হ'ল স্বাগতা বৰুৱা ভূঞা নমস্কাৰ ঠিক আছে এতিয়া কি সুধো কি নুসুধো ক'ৰ পৰা আৰম্ভ কৰিব মানে ভাবি পোৱা নাই প্ৰথম যেতিয়া মই ঘৰত আহিলো বাৰ ঘৰত বাৰ এটা বিৰাট মৰম লগা পোৱালি আছে তিনি বছৰ হ'ল চাগে ন ইমানে মৰম লগা মাকে লিপষ্টিক লগাইছে কাহিনীটো কওকচোন আজি তুমি আহিবা কাৰণে মই বোলো আহিব অলপমান লিপষ্টিক লগাই থাকো ভাল লাগিব নহয় জানো চবৰে কমপ্লেইন মোৰ ফ্ৰেণ্ডৰ আৰু যে যেনেকে তেনেকে ওলাই দিয়ক কেতিয়াবা অকণমান লিপষ্টিক চিপষ্টিক ঘঁহিবি এওঁ হলেও অকণমান বেয়া পায় অলপ ষ্টাইল কৰি থাকিলে ভাল পায় মই বোলো ঘঁহো ল'ৰা ই মানে গম ভাবিলে অ' মা চাগে ক'ৰবাত যাব লিপষ্টিক লগাইছে সেইকাৰণে পুৰা কান্দি মানে মোক ধৰি ল'লে একদম নেৰেহে নেৰেফলে চেমি তুমি ফোন কৰি আছা ঘৰটো বিচাৰি পোৱা নাই ইমান বেয়া লাগিছে পাঁচটা মিছ কল এতিয়াও মানে মানে মোৰ বেয়া লাগি আছে আনিজি লাগে ন অচিনাকি পৰিৱেশ এটাত আহিছা তাৰপিছত যেতিয়া ফোনটো ৰিচিভ নকৰিম এতিয়া সকলোৰে ফ্ৰণ্টতে কওঁ আচলতে যাব লগা হৈছে তেওঁ গুৱাহাটীত নাথাকে যিহেতু তেওঁৰ চাকৰিৰ জেগাবোৰ বেলেগ বেলেগ হৈ থাকে চ' লগতে ঘূৰি ফুৰো ময়ো চাকৰি তেওঁ নবোদয় বিদ্যালয়ত কৰে লাইব্ৰেৰিয়ান প্লাছ টিচাৰ তাতে কৰে চ'ত সেইবোৰ ট্ৰান্সফাৰেবল জব 3 ইয়াৰ্চ 4 ইয়াৰ্চৰ পাছত ট্ৰান্সফাৰ হয় সেইকাৰণে ফাৰ্ষ্ট মই বিয়া হৈয়ে শ্বিলং চাইডে আছিলো তাৰপাছত এতিয়া নগাঁও ফালে থাকো অলপ দূৰে দূৰে হৈ যায় গতিকে কামৰ পৰা আঁতৰি আছো বুজি পাইছো কথাটো মই তথাপিতো সুধিছো অভিনয় কৰিব নে নাই আৰু অভিনয় জগতলৈ ঘূৰি আহিব নে নাই নাই আহিম আহিম নিশ্চয় আহিম একদম মানে মাজতে অৱশ্যে মই আজি যোৱা বছৰ নেকি যোৱা বছৰে মই এখন নাটক কৰিলো কলাক্ষেত্ৰত সেই সময়ত তাৰমানে মে' জুনত তেওঁলোকৰ বন্ধ থাকে দুমাহ বন্ধ থাকে সেইটো সময়তে মই প্ৰভাত গোস্বামী স্মিতা বৰ্মনৰ নাটক এখন কৰিলো সেইটো মানে বহুত ভাল লাগিলে বহুত দিনৰ মূৰত এটা মাজতে আৰু স্মিতা বাৰ লগত নাটকখন কৰিলে বিৰাট ভাল লাগিলে আৰু একচুৱেলি স্মিতা বাহঁতৰ লগত অকমান যিহেতু মই কানেক্টেড মানে আছোঁ অলপ জানো আৰু বস্তুবিলাক তেওঁলোকে ষ্টেটাছ যে থাকে দেখিছিলো কিন্তু বস্তাৰখন তেতিয়া মই বোলো বা চাগে আছে কিন্তু পিছতহে গম পালো মাজতে যে বা ইয়াত নাথাকে সেই সময়ত বন্ধ থাকিলে সেইটো সময়ত কামখিনি কৰো আমি আৰু যোন সেই সময়ত কৰিছিলো তেনেকুৱা ঠিক আছে তথাপিতো সুধিছো চিনেমা কৰিবলৈ মন আছে নে নাই চিনেমা ফাৰ্ষ্ট মই চিনেমাই কৰিছিলো মানে এতিয়া এতিয়াতো একদম নিশ্চয় মন যায় বাৰু সদায় আমি এইটো লাইনৰে মানুহ যেতিয়া অভিয়াছলি আঁতৰি থকাটো এটা বেলেগ এটা দুখ আৰু চবে বুজি পোৱা চাগে গতিকে কিন্তু মানে ল'ৰাটো সৰু আছে কাৰণে সি আৰু অলপ দুবছৰ যোৱাৰ পাছত আৰম্ভ কৰিম এওঁ এটা আশা আছে এওঁ নিজৰ প্ৰডাকশ্যন এটা কৰাৰ যদিও টিচিং লাইনৰ মানুহ তথাপি এইটো লাইন ভালেই পায় মোৰ মাহঁতো এতিয়া নাৰেঙ্গী পৰা ভিতৰ ফালে অকণমান তাতে ঘৰ ল'লে মোৰ বাও জ্যোতিনালী দেউতা কি কৰিছিলে দেউতা ৱেলফেয়াৰ অফিচাৰ আছিলে টাটা টি আৰু হেৰি মা
গোলাঘাটৰ পৰা গ্ৰেজুৱেচন কৰিলোঁ থিয়েটাৰ গলো মৰম লাগে একো থাকিলে চলি যাব বেচেৰাটো ন তেতিয়া পৰা মাক মানে হেৰি কৰি আছে হৈছে কি মাক কৰবাত যাব নেকি এতিয়া আহি গলে একো নাথাকা দেই তুমি মাৰ লগত ইণ্টাৰভিউ দিবা হা কোন ক্লাছত পঢ়া কি কৰা সুধি আছে সি মানে আহিছিলে আকৌ যিটো কৰি আছে মানে মাইক এটা লাগি লাগে লাগে মানে ট্ৰেক্টৰ মাকে মানে থৈ আহিলে এতিয়া যিয়ে নহওক বাৰু হেৰি হৈছে বুলবুলাৰ লগতো আপুনি কাম কৰিছিল সেইখন বহুত ফেমাছ আছিলে দেই তেতিয়া কিবা কিবি বহুত কৰিছিলো এখন নহয় সংলাপ আছিলে কেইটামান ফেমাছ সংলাপ আছিলে মই নকলো নহয় কোৱা নাছিলোতো মই আচলতে লৱাৰ অসমৰ যিটো লেংগুৱেজ অকণমান ক'লে মানে মই অকলে বেয়া শুনি মই ভালকে ইমান ধুনীয়াকে ক'ব নাজানো সেইকাৰণে সেইটো বেলেগে ডাবিং কৰিছিলে সেইকাৰণে মোৰ বেছি ফেমাছ হৈ গ'ল হয় নেকি চবে ভাবিছিলে মোক সেইটো সময়ত যে মই নলবাৰী ছোৱালী নেকি ইমান ধুনীয়াকে মই সেইটো ভাষা কৈছো কিন্তু একচুৱেলি মই কৰা নাছিলো কৰিছিলো মই কিন্তু কোৱাটো বেলেগে কৈছিল মই প্ৰনাউন্সিয়েচনটো নাহে সেইটোহে কাহিনী হৈছিলে বুলবুল দা আপুনি এইবিলাক কৰিছিলে এতিয়া মানুহৰ লগত আপোনাৰ চাগে যোগাযোগবিলাক নোহোৱা হৈ গৈছে একদম নোহোৱা হৈ গৈছে বহুত মানে আঁতৰি গৈছো চবৰ পৰা এনেকুৱা হৈছে দুখ লাগে নেকি বহুত দুখ লাগে সেইদিনা তাৰমানে ফটো এখন আপলোড কৰোঁতে আমাৰ থিয়েটাৰ কবিতা চুতীয়া বা কবিতা বায়ে কিবা কমেণ্ট এটা কৰিলে মই বোলো বা ঘৰৰ মানুহে কমেণ্ট কৰা নিচিনা লাগিছে ইমান ভাল লাগিছে ইমান ভাল লাগি যায় ন যেতিয়া আমাৰ পুৰণা মানুহবিলাকে কমেণ্ট কৰে আৰু মানুহবিলাকে চাই থাকে ন যে যিহেতু চিনি পায় আপোনালোকক আৰু আপোনালোকে নিজৰ জাৰ্ণিটো তেতিয়া ষ্টাৰ্ট কৰিছিল যেতিয়া ভিচিডিৰ যুগ আছিলে মানুহে কেছেট কিনি কিনি চাইছিলে মই যেনেকে ষ্টাৰ্টিঙতে কৈছো দিলে ৰাণী বুলি দিলে ৰাণী সঁচা দেই এখন প্ৰথম আছিল নেকি নহয় তাৰ আগত মই এখন চিনেমা কৰোঁ মই বহুত সৰুৰ পৰা কৰিছো হয় নেকি কওকচোন জাৰ্ণিটো মানে গোলাঘাটৰ দেউতা যেতিয়া চাকৰি কৰি আছিলে তেতিয়া মৃণাল কুমাৰ শইকীয়া বৰ্তমান খুমটা সমষ্টিৰ এম এল এ তেওঁৰ এখন চিনেমা সূৰ্যৰ প্ৰভাতী কিৰণ মই সেইখনত মানে এটা মানে মধুস্মিতা শইকীয়া তেখেতো আছিলে আৰু ময়ো আছিলো দুজনী হিৰোইন মই বেংগলী হিৰোইন হৈছিলো চাই মোৰ নামটো কেৰেক্টাৰটোৰ নামেই স্বাগতা আছিল বৰ ধুনীয়া আছিলে কেৰেক্টাৰটো কিন্তু সেই বহুত দিনৰ আগৰটো এতিয়া আৰু সেনেকুৱা হেৰি নাই তাৰপাছত নেক্সট এইটো দিলে ৰাণী খালি সেই গানটো মনত আছে বাৰিষে পানীয়ে ভিগো এই গানটো মান ধুনীয়া কাৰোবাৰ ওচৰত যদি আছে মোক প্লিজ দিবচোন গানৰ লিংকটো বাৰিষে পানী ইউটিউবত দিয়া নাই নেকি নাই মই সেইটো একদম মানে পোৱাই নাই মই সেই গানকিটা কেইবছৰ আছিলে থিয়েটাৰত আপুনি মই 9 বছৰ খুব ধুনীয়া আছিলে মালবিকা মোৰ বান্ধৱী মই মালবিকা হৈছিলো ৰাইজে মৰম দিছিলে বহুত ভাল পাইছিলে কিন্তু নাটকখন কৰিও ভাল লাগিছিল কিন্তু মোৰ খুব ভয় লাগিছিল আৰু বহুত গালি খাইছিলো আৰু মানে নেগেটিভ কেৰেক্টাৰ আছিলে আপোনাৰ কেৰেক্টাৰ নহয় সেইটো কাৰণে গালি খাওঁ মোৰ কেৰেক্টাৰটো মানৱিকা মই ৰোমান্টিক কেৰেক্টাৰটো মোৰে আছিল কিন্তু মই ফাৰ্ষ্ট গৈছো থিয়েটাৰত একো নাজানো নাটকৰ বিষয়ে নাটক কৰি পোৱা নাই সেইটো কাৰণে সুবুদ্ধাৰ পৰা গালি যতীন্দ্ৰৰ পৰা মানে তিনিটোৰ পৰা গালি খাইছিলে বহুত ট্ৰাই কৰি বহুত শিকাইছে সকলোৱে বহুত শিকাই মেলি তাৰপিছত সেইটো বছৰৰ পাছত লাষ্টৰ ফালেহে অকণমান চাগে কেৰেক্টাৰটো মই মানে হেৰি কৰিব পাৰিছো কিন্তু চাগে তেওঁলোকৰ শিকোৱাৰ কাৰণে মই 9 বছৰ থাকিবলৈ পালো
হেৰি বা বহুতে এতিয়া কৈ আছে যে থিয়েটাৰত বহুত কষ্ট, থিয়েটাৰত মানে চব মানুহে টিকিব নোৱাৰে, আপুনি কি কওক? নোৱাৰে নোৱাৰে, চবে নোৱাৰে বুলিয়ে মই ভাবো। কষ্ট বুলি নহয় আচলতে, খুব ভাল লাগে যদি মানে মিলি যাব পৰা যায়। আচলতে সদায় এখন নতুন ঘৰ, সদায় এখন নতুন ঘৰ আপোন কৰিব লাগিব, প্ৰথমে থিয়েটাৰ টীমটোক আপোন কৰিব লাগিব। গালি এটা দিলেও সেয়া মানে শিকাইছেহে, পজিটিভলি লৈ যদি আগুৱাব পাৰি তেতিয়াহ'লে অবভিয়াছলি ইজিয়ে হয়। আৰু কাৰণ কিবা এটা গালি পাৰা মানে কি, টীমটো ভালৰ কাৰণে গালি পাৰিছে নহয় জানো, কিবা এটা শিকাইছে। আৰু প্ৰত্যেক মানে সৰু সৰু ছোৱালীবোৰ যেতিয়া যায় শিকিব লগা বহুতে থাকে দিয়কচোন, দিয়াচোন। আৰু নেক্সট হৈছে এটা দিগদাৰ কি, বেলেগ বেলেগ জেগাত আমি তিনিদিনৰ মূৰে মূৰে যাব লগা হয়, সদায় এটা বেলেগ পৰিৱেশ, বহুত ভিতৰুৱা গাঁৱতো বহুত হেৰিটো, তেনেকুৱা তেনেকুৱা, হঠাৎ বোলে পানী হ'ল, নাটক নহয়, এনেকুৱা কিছুমান চিটুৱেশ্যন, চ' সেইখনো ফেচ কৰি পেলাই আগুৱাব লাগিব। কিন্তু ভাল লগা বহুত আছে, সেইখিনি বিচাৰি ল'ব লাগিব আৰু, বেয়া লগাখিনি চালেই নহ'ব। নহ'ব, মানুহখিনিয়ে কিন্তু যথেষ্ট মৰম কৰে, প্ৰত্যেক ঘৰ মানুহে মনত আছে বুলি ক'ব পাৰি, কিন্তু চবৰে কণ্টেক্ট নাম্বাৰ নাই, সকলোকে বহুত মৰম মনত পৰে, সঁচাকৈ বহুত মৰম পাইছো গোটেই অসমবাসীৰ পৰা। যিবোৰ ঘৰত আছো, যিসকল মানুহৰ ঘৰত আছো, নিজৰ ছোৱালীৰ দৰে থাকিলো সদায়। আৰু তেতিয়াৰ সময়ত যেতিয়া আপোনালোকে ধৰকচোন থিয়েটাৰ কৰিছিলে বা ভিচিডিৰ যুগ আছিলে, সেইখিনি সময়ত মানুহবিলাকে যেতিয়া এগৰাকী অভিনেতা বা অভিনেত্ৰীক বা যিটো মৰম আছিলে, সেইটো বহুত বেলেগ আছিলে, বেলেগ মৰম মানে। মই কৈছো এনেকুৱা হৈ যায় মানে, মানে নিমন্ত্ৰণবোৰ মানে দিয়ে যে আজি ভাত খাই যাম এটা দেই, এনেকুৱা এনেকুৱা কয় যে, মানে ইমানেই কৈ দিয়ে, লাষ্টত এনেকুৱা হয় এদিনতে তিনি ঘৰত মানে ডিনাৰ হয়, চাৰি ঘৰত লাঞ্চ হয়, এনেকুৱা হয়। অলপ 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 অলপকে চবতে খাবই লাগিব যিহেতু, আৰু দিছে মৰমখিনি আঁকোৱালি লৈছিলো আৰু। আৰু এতিয়া বা আপোনাক মই এটা কথা সুধিছো দেই, ছ'চিয়েল মিডিয়াৰ যিহেতু যুগ, আপুনি ছ'চিয়েল মিডিয়াৰ পৰা অকমান দূৰত গুচি গৈছে, মানে নিজৰ পাৰ্চনেল লাইফটোত বেছি এক্টিভ হৈ গৈছে বা ঘৰ সংসাৰ, হয়নে? তো এই প্ৰশ্নটো মই প্ৰায় সুধো যিহেতু, আপোনাকো সুধিছো যে ছ'চিয়েল মিডিয়াৰ পৰা দূৰত বা মানুহৰ পৰা দূৰত থকাৰ কাৰণে আপোনাৰ কিছুমান ক্ষেত্ৰত আপোনাৰ প্ৰব্লেম হৈছিলে ভাবেনে, কামৰ ক্ষেত্ৰত? নাই মানে কি হয়, মই এতিয়া যিটো লাইফ কটাই আছো সেই লাইফটোত তাৰমানে বেছি ছ'চিয়েল মিডিয়াত থাকিলেও দিগদাৰ, তাৰমানে মই মোৰ লাইফটোত কনচেনট্ৰেট কৰিব নোৱাৰিম, সঁচা কথা, মই সেইফালে গুচি যাম। তাৰমানে মই এতিয়া বৰ্তমান মই মোৰ সংসাৰখনক লৈ পেলাই মই অলপ দিন জীয়াই থাকিব খুজিছো, ভাল লাগিছে যিহেতু, সকলোখিনি তেওঁলোকেও যাতে মোৰ পৰা একো প্ৰব্লেম নাপায়, ময়ো যাতে গোটেইখিনি ধুনীয়াকে চলাই নিব পাৰো, সদায় সেইটোৱেই ভগৱানৰ ওচৰত মানে বিচাৰো। ভাল লাগিছে দেই, মানে যেতিয়া কাম কৰিম কামেই কৰিম, ভালকে কাম কৰিম আৰু, মানে তেনেকুৱা, তেওঁলোকেও ছাপোৰ্ট দিব, এওঁ কৈছে মই আছো, এনেকুৱা, যিটো সময়ত মই জানিম যে মোৰ ল'ৰাটো অকমান ডাঙৰ হৈছে, বুজা হৈছে। মই এইখিনিতে এটা কথা কওঁ দেই, মই যে বাৰ তাত আহিলো আজি, বাৰ ঘৰখন দেখি মোৰ বিৰাট বেছি ভাল লাগিছে দেই। বাৰ কওঁনে শহুৰৰ কথা, শহুৰৰ অকণমান শাৰীৰিকভাৱে মানে কিবা এটা প্ৰব্লেম হৈ আছে, যিটো মানে তেওঁ যিমানখিনি ট্ৰিটমেণ্ট ট্ৰিটমেণ্ট বুলি নে কি বুলি কয়, এইটো শুশ্ৰূষা কৰিছে, আৰু তেওঁৰ শাহুমাই মানে শহুৰ দেউতাকক ইমান ধুনীয়াকে শুশ্ৰূষা কৰি আছে, মানে মোৰ দেখি মানে অন্তৰ চুই গৈছে, মোৰ বিৰাট বেছি ভাল লাগিছে, মোৰ আব্বাৰলৈ মনত পৰি গৈছে জানেনে, দেউতাক দেখি পেলাই। আৰু তাতকে ডাঙৰ কথা, স্বাগতা বাই নিজৰ ঘৰখন ইমান ধুনীয়াকে বান্ধি ৰাখিছে ন, মানে সঁচাই মই তেতিয়া ভাবিছো যে সঁচাকে ছ'চিয়েল মিডিয়াত এক্টিভ নথকাৰ কাৰণে চাগে বা এইখিনি কৰিব পাৰিছে, মানে ধান্দাটো কেৱল ঘৰখনতে আছে, এনেকুৱা হৈছে, মানে পাৰি মেনেজ কৰিব, বহুতে পাৰে, মই চাগে ফালেহে পাৰিম, মই চব ফালে নোৱাৰিম। নহয় নহয়, কিছুমান ক্ষেত্ৰত আপুনি যে চেক্ৰিফাইচ, কাৰণ আপুনি অভিনয় ভাল পোৱা ছোৱালী এগৰাকী, আপুনি অভিনয় পাগল ছোৱালী, অভিনয়ৰ কাৰণে মানুহে আপোনাক জানে, আজি তাৰিখত মই আপোনাৰ তাত কি হৈছে অভিনয়ৰ কাৰণে আহিছো, হয়নে? তো তাৰ পৰা দূৰত থকা বহুতখিনি ক্ষেত্ৰত কিছুমান অভিনেত্ৰী নিজক যেতিয়া এইবিলাকৰ পৰা দূৰত আহে, তেওঁলোকে ডিপ্ৰেশ্যনত ভোগে, ডেফিনেটলি চাগে আপোনাৰো বেয়া লাগে, কিন্তু এনেকে ইমান ধুনীয়াকে ফ্ৰীলি ইমান ফুৰ্তিত, সেইটো অকমান কম দেখি দেখা পাওঁ। ডিপ্ৰেশ্যনত গৈছিল নেকি কেতিয়াবা? মোৰ মানে কি হয়, ডিপ্ৰেশ্যন ঠিক নহয়, মানে কেতিয়াবা মানে মনটো বেয়া লাগে আৰু, এই মনত পৰে ধৰা এনে আগৰ দিন মানে ফূৰ্তি কৰা, এনেকুৱা এনি টাইম এতিয়াতো বিজি হৈ থকা নিচিনা হৈছে যে, কিন্তু তথাপি কিছুমান নিজৰ ভাল লগা কাম কিছুমান মই হেৰি কৰি লৈছো আৰু, যাতে মই সেইখিনিত নিজক ইনভলভ কৰাই পেলাই সেই বেয়া লগাখিনি আঁতৰাই থাকিব পাৰো যেতিয়ালৈকে মোৰ সময়টো নাহে। আৰু বিয়াৰ পিছত নিজৰ জীৱনটোত কিমান পৰিৱৰ্তন আহিল কওকচোন? সাংঘাতিক, আৰু মই এইটোৱে কম, বাপৰে, মই নিজে মানে কম যে ছোৱালীখিনিক মানে চেলিউট দিব লাগে আচলতে, মই ভাবো দেই, নহয় জানো, একদম ছোৱালীবোৰে ঘৰ এখনৰ মানে মেইন, আৰু মই যিটো এতিয়া বুজিলো সঁচাকৈ, মানে মাক হৈ, ৱাইফ হৈ, শাহু হৈ, বোৱাৰী হৈ,
যিখিনি হেৰি মানে অবভিয়াছলি জেন্টছখিনিৰো থাকে, সিমানখিনিয়ে ছাপৰ্টিভ হ'ব লাগিব তেওঁ। কিন্তু ঘৰখনৰ ভিতৰখিনি চম্ভালি ৰখাটো মানে বহুত হেৰি ন, আচৰিত লাগে মানে আৰু ভাল লাগে মানে, নহয় জানো, সেইখিনি ধৰি ৰাখিব পৰাটো বহুত ডাঙৰ কথা। কিমান চেক্ৰিফাইচ কৰিব লাগে এগৰাকী ছোৱালী হওক মহিলা হওক, হয়নে, এখন নিজৰ ঘৰখন এৰি পেলাই যেতিয়া বেলেগ এখন প্ৰথম সেইটোতে লাগি যায়, হয়নে, সঁচাকৈ। তাৰপাছত মানে যেতিয়া মোৰ মা দেউতাই কব মানে বিহু বা পূজা আমিতো নাযাওঁ, তালেতো মা নাযাওঁ, আমাৰ মাহঁত দুজনী ছোৱালী, চবতো নিজৰ নিজৰ, আমি মই ইয়ালেহে আহোঁ, তালে যোৱাই নাযায়, সেই কথাবোৰ ভাবো তাৰমানে, বাপৰে সঁচাকে দেই। আৰু সেইটো কথাক লৈ পেলাই আচলতে প্ৰাউড কৰিব লাগে ছোৱালীবোৰে, নহয় জানো, লাগে। আৰু মানুহৰ প্ৰত্যেকজন মানুহৰ লাইফতে ষ্ট্ৰাগল লাইফ এটা থাকে, আপোনাৰ চাগু আছিলে ষ্ট্ৰাগল লাইফ, ষ্ট্ৰাগল তেনেকুৱা কেনেকুৱা ধৰণৰ ষ্ট্ৰাগল? এক্টিঙৰ ক্ষেত্ৰতে হওক, এক্টিঙৰ ক্ষেত্ৰত মোৰ ষ্ট্ৰাগল নহ'ল, মই লাকে ফেভৰ কৰিছিলে, মই ঘৰত আছো, মই একোৱে নাজানো, ঘৰত আহি পেলাই মোক ফাৰ্ষ্ট দিছিলে 3000 rupees মানে, বাপৰে বাপ। আৰু মৃণালদাৰ মানে এচিষ্টেণ্ট আহিছিলে ধীৰেণ্ডা বুলি, তেওঁ আহি 3000 rupees দি পেলাই মোক চাইন কৰি পেলাই গৈছে, মই মানে মই নিজে শ্বকড মানে, ইমান সৰু মই তেতিয়া, তাৰপিছতে মই মানে সেইটো তেনেকুৱা কেতিয়াও মানে ভবা নাছিলো ইমান যে মোৰ সপোনটো বাস্তৱায়িত হ'ব। চ' মই সেইটো এইটো লাইনত একো ষ্ট্ৰাগল হোৱা নাই। আৰু মই যেতিয়াই অলপমান দুখন তিনিখন কৰিছো তেতিয়া মোৰ থিয়েটাৰৰ অফাৰ আহিছে, গোটেইখিনি নিজে নিজে মানে ভগৱানেহে দিছে আচলতে, মোৰ চাগে গৈ নাই। জীৱনৰ টাৰ্ণিং পইণ্ট বুলি যদি কওঁ কামৰ ক্ষেত্ৰত, য'ত মানুহে আপোনাক জনা হৈছে, থিয়েটাৰ লাইফটো, থিয়েটাৰ লাইফটো মোৰ মানে, মই এতিয়া কোনখিনিৰ পৰা কোনখনৰ পৰা মানুহে বেছি জনা হৈছে নাজানো, কিন্তু মোৰ জীৱনৰ ভাল লগা কাম প্ৰথম মানে থিয়েটাৰত মালবিকা মোৰ বান্ধৱীটো প্ৰথম নাটক হিচাপে মোৰ ভালেই লাগিছিল, কিন্তু ৰাজশ্ৰীৰ মঞ্চত মই কৰিছিলো চকুৰ পানী, অভিজিৎ ভট্টাচাৰ্যৰ সেইখন নাটকত মানে মানুহে মোক বহুত মানে ছাপৰ্ট কৰিছিলে, আৰু ময়ো যথেষ্ট মানে ভাল পাইছিলো সেই নাটকখনৰ অভিনয় কৰি। মৃদুল চুতীয়া আছিল তেখেতৰ, আৰু এখন নাটক আছিল মৃত্যুৰ পাছত, সেইকেইখন নাটকত মানে মোৰ বহুত ভাল লাগে, তেনেকুৱা নাটক বহুত আছে যোনকেইখন মোৰ ভাল লাগিছিল, কিন্তু প্ৰথম কথা কৈছো আৰম্ভণি। ঠিক আছে, ষ্ট্ৰাগল বুলি যে কলা, ষ্ট্ৰাগল মোৰ তেনেকুৱা ধৰণৰ এইটো এইবোৰত নাই, এনেই ধৰা কিছুমান কি বুলি কম, মানিটেৰীৰ ক্ষেত্ৰতো তেনেকুৱা, মই ষ্ট্ৰাগল বুলি ক'লে তেনেকুৱা হয়, কেৰিয়াৰ নহ'লে মানিটেৰী, মানিটেৰীৰ ক্ষেত্ৰতো মোৰ তেনেকুৱা ষ্ট্ৰাগল হোৱা নাই, কিয়, মোৰ দেউতা চাকৰি কৰিয়ে আছিলে, আৰু দেউতা মানে চাকৰি ৰিটায়াৰ হৈছে, তাৰপিছত মই বিয়াই হ'লো, তেনেকুৱা হ'ল, তাৰ আগত মোৰ বাও বিয়াই হ'ল, চ' তেনেকুৱাকে চলি আছে, নহ'লে এতিয়াহে মানে নগাঁৱত একদম ভিতৰুৱা জেগাত মানে ষ্ট্ৰাগল চলি আছিল, আপোনাৰ লাইফত কিবা এনেকুৱা এটা চিটুৱেশ্যন বা এনেকুৱা এটা সবৰে লাইফত থাকে যে তাৰ পৰা শিকা যায়, তেনেকুৱা কাহিনী কিবা আছে নে আপোনাৰ লাইফত, কাহিনী হয় কিবা এটা? আৰু সেইটো মই ক'ব পাৰো যে মোৰ একদম মানে আমাৰ ফেমিলিত হঠাৎ এটা মানে ধুমুহাৰ মাজতে মোৰ দেউতাৰ এটা অসুখ হ'ল, সঁচা, সেইটো সেইটোৱে তাৰমানে, আমি মানে দেউতা আমাৰ ইমান চিৰিয়াছ অসুখ হোৱা দেখাই নাই, একদম হঠাৎ ইমান বেছি হৈ গ'ল মানে, হঠাৎ ICU-ত কিমান দিন থাকিব লগা হ'ল, কিন্তু মোৰ বায়ো ল'ৰা ছোৱালী এৰি ঘপকে যাব নোৱাৰে, ময়ো ইয়াক এৰি মানে, ইটো আৰু সৰু আছিল তেতিয়া, আহিব নোৱাৰো, সেইটো সময়ত মানে ফিল কৰিছো ফেমিলিটোত ল'ৰা এটা বৰ প্ৰয়োজন, আৰু ভিনদেউহঁতে মানে ইমান আহে, বাৰে বাৰে ছুটি লৈ লওঁ, এওঁ আহে ছুটি লৈ, ইমানো ছুটি নাপায়, আৰু থাকি দিবতো নোৱাৰে, তেনেকুৱা বহুত, আমাক এৰিও আমিও এটা বেলেগ এটা হেৰিত আছো, বহুত সেইটো ক্ষেত্ৰত মানে অলপমান হেৰি গ'ল, ধুমুহা এটা আমাৰ জীৱন। অভিনয় কৰা মানুহ, চাকৰি কৰা মানুহৰ লগত বিয়া, লাভ মেৰেজ হ'ব নে এৰেঞ্জ মেৰেজ হ'ব? এইটো ডেফিনেটলি এৰেঞ্জ হ'ব চাগে, এৰেঞ্জ মেৰেজ, এৰেঞ্জ মেৰেজ। ফাৰ্ষ্ট মোৰ বা আৰু মাৰ লগত চিনাকি হৈছিলে, হেৰি কিবা ফেচবুক নে আৰু কোনোবা এটা হেৰি, তেনেকুৱা এটা ছ'চিয়েল হেৰিতে চিনাকি হৈ পেলাই, তাৰপিছত এওঁ মানে মোক আচলতে আগৰ পৰা চিনি পায়, এওঁ সুধিলে এনেকৈ তাৰ বিয়া চিয়া কথা কিবা ভাবিছে নেকি, তো মায়ে কৈছে অঁ ল'ৰা চাই আছোঁ, তাৰপিছতে তেনেকুৱাকে আগবাঢ়িল কথাটো, তাৰপৰা মোৰ ওচৰত বোলে এদিন লগ পাব আহোঁ নেকি মানে মাক ক'লে, আহিল, তাৰপিছত তেতিয়া সেই মই থিয়েটাৰৰ পৰা, তাৰ আগত মই ইতিহাসত আছিলোঁ, ইতিহাসৰ পৰা মানে আহিছোঁ আৰু, তেওঁ আহিল ঘৰত লগ পালে, আৰু লগ পোৱাৰ পাছত মানে মাহঁতে মানে একদম পুৰা ফাইনেল আৰু এইজনেই হ'ব,
প্রথম ভাল লাগিছিল তারপরে আমি শিলংৰ ফালে আছিলে তৰ চাকৰি সো কেটো জায়গাত আছিল কেটো নতুন নতুন গৈছো হেবৰ জায়গাত মই আগতে আসলে থিয়েটাৰৰ পৰা উলালে তেনেকুৱা জায়গাবোৰত পাহাৰী অঞ্চলত মই ফুৰিবলৈ যাও বা ওচৰ পাহাৰ সাহাৰ আছে তেনেকুৱা হলেও মই মানে খুব ফুৰিব যাও সো তাতে যে থাকিবলৈ পালো বহুতে মোক কয়ে আৰু তো লাগে থাকিব পাইছ তাতে যেনেকুৱা জায়গা ভাল পাও সো এনজয় কৰিলো বহুত তাৰপাছত মোৰ সন্তানটো মোৰ জীৱনলৈ আহাৰ পাছত কোভিডৰ বন্ধ গোটেইখন বন্ধ হৈ গ'ল গতিকে সি কেনেকে ডাঙৰ হ'ল সেই দুটা বছৰ তাৰমানে বন্দী হৈয়ে থাকিলো তেওঁ অফিচ নাছিল গতিকে ধুনীয়াকৈ পাৰ হৈ গ'ল আৰু সেইটো সময়ত মাহঁতো যাব নোৱাৰে বা আমিও যাব নোৱাৰো তেনেকুৱা এটা হ'ল ধুনীয়াকৈ পাৰ হৈ গ'ল এতিয়াহে তাৰমানে ফিল হৈছে থিয়েটাৰ লাইফটো এনেকুৱা অলপ মনত পৰা হৈছে এতিয়া এতিয়া মনত পৰা হৈছে আৰু এতিয়া আপোনাৰ শহুৰৰ ঘৰত কোন কোন আছে মা দেউতা আৰু দাদা বৌ দাদা বৌ ছয়গাঁৱত থাকে তাতে কলেজত চাকৰি কৰে কলেজৰ প্ৰফেচাৰ দুয়ো তাৰপৰা আমিও তাত থাকো চাকৰিৰ কাৰণে মা দেউতাই অকলে থাকে আপোনাৰ জীৱনত আপুনি এতিয়া কি মিছ কৰে কওকচোন আপোনাৰ যদি আগৰ কথাবিলাক সুধো মই কোনটো কথা বেছি মিছ কৰে মঞ্চখন মিছ কৰাৰ উপৰিও আৰু এটা মিছ কৰো এই তিনিদিনৰ মূৰে মূৰে নতুন নতুন মানুহ আপোন মানুহবোৰ সঁচাকৈ মিছ কৰো ইমান মানে মনত পৰে আৰু মোৰ নতুন মানুহৰ লগত চিনাকি হৈ কথা পাতি আচলতে খুব ভাল লাগে আৰু এতিয়া মই যিটো পৰিৱেশত থাকো তাত মানুহে লগ নাপাওঁ একদম শুনচান কেম্পাছ মানে চব নিজৰ নিজৰ ভাগে ব্যস্ত সকলো মানে সকলো টিচাৰ যিহেতু নিজৰ হেৰিৰ লগতে ব্যস্ত পঢ়া শুনা তেনেকুৱা এটা পৰিৱেশৰ লগত ব্যস্ত থিয়েটাৰৰ জীৱনৰ কিবা অভিজ্ঞতা শ্বেয়াৰ কৰিবনে কাৰোবাৰ ঘৰত যোৱা কিবা তেনেকুৱা মেমৰি সেই সময়ত মই আছিলো বৃন্দাবন থিয়েটাৰ বৃন্দাবন থিয়েটাৰ উৎপলদাৰ লগত আছিলে গম পাইছো দেৱদাস বুজি পাইছো নাটক সেই বছৰ উৎপলৰ এটা ডাঙৰ এক্সিডেণ্ট হৈছিলে যে মানে একদম মানে ডিঙিটোত মানে বহুত দুখ পাইছিল বহুত ডাঙৰ এক্সিডেণ্ট এটা হৈছিল তাৰপিছত ঠিক হ'ল বাৰু এইটো আছিলে তাৰপাছত কি হয় আমি নাটক কৰি থাকো তেওঁ মানে কি হয় মূৰটো ঘূৰাই যায় পৰি যাম বুলি কবলে হঠাৎ পৰি যায় তাৰমানে ইমান বেছি নাৰ্ভাছ ফিল কৰিছিলো সেই সময়ত আৰু ইমান ধুনীয়াকে সেইটো সময়তো ইমান কষ্ট কৰি তেওঁ নাটক যে কৰি থাকিব পাৰিছিল সেইটোৱে মানে মানে চেলিউট আৰু তেখেতক মানে বহুত মানে সেই সময়ত আমি গোটেই টিমটো বিৰাট ভয় খাই থাকো আৰু সেই চনটো মানে মনত মনত পৰে আৰু আৰু এবাৰ কি হ'ল আমি সেই আগফালে গুচি যাওঁ যে আগফালে গুচি যাওঁতে তাৰমানে যোৱাৰ পাছতে নেক্সট চিনটো সিটো ফালে আৰম্ভ হয় চ' লাইটটো অফ কৰি দিলে ফ্ৰণ্টৰ আমি একদম পোহৰটো চকুতে পৰিছে হঠাৎ নপৰা হৈ গ'ল নহয় ঘূৰি আহিছো যেনে তেনে মই সদায় তাক ধৰি ধৰি ঘূৰি আহোঁ ধৰি ধৰি আহিছো ওখ যে একো নেদেখো ফ্ৰণ্টত দৌৰলে তাৰপিছত কি হয় এটা মস্ত ড্ৰাম এটা আছিলে ড্ৰামটোত সোমাই গ'ল যিমান মানে সেই সময়ত গা চা বেয়া হলেও কিন্তু আচৰিত ভাৱে মঞ্চত উঠাৰ লগে লগে মানে গা চা বেয়াটো নোহোৱা হৈ যায় আচৰিত লাগে জানানে আৰু বহুত জেগাত বা মাজতে অমৃতাবাৰ লগতো হৈছিলে যে এইবাৰ ৰবিদাৰ কোনোবাখন মঞ্চতো হৈছে যে অডিয়েঞ্চৰ ফালৰ পৰা বহুত বাপৰে মই প্ৰথম বছৰ তাৰমানে মালবিকা কৰি থকা বছৰটো প্ৰথম ওলাইছো আৰু ফ্ৰক এটা পিন্ধি পেলাই গেলেৰ পৰা খুব মানে অদ্ভুত এটা কমেণ্ট আহিলে মই মানে নাৰ্ভাছ মইতো তেনেকুৱা পোৱা নাই আৰু নাজানো তেনেকুৱা এটা কোনো কৈও থোৱা নাই আৰু আটাইতকৈ ডাঙৰ কথা মই থিয়েটাৰ নিজে কৰাৰ আগলৈকে মই থিয়েটাৰ
এদিনে চাইছো সাইন কৰা পাছত হয় নেকি অ মই চাইও পোৱা নাই ও মা মোৰ মা দেউতাই চাই পোৱা নাছিলে তেনেকাকে মানে আমি হিমান ইনভলভ নাছিলো অ হয় বাৰু এতিয়াও বহুত মানে থিয়েটাৰ আছে আমি কিয় নাচাইছিলো আমি গার্ডেনত থাকো গার্ডেনৰ জীৱন আছিল গৰিকে সেই খেবুৰ অঞ্চলত হিমান নগৈছিল ন থিয়েটাৰখিনি আপাৰ সম গার্ডেনত আছিলো মেইনলি গতিকে মই সাইন কৰাৰ পাছত এনে বুলি চাই চাওঁ কেনেকুৱা সাইন কৰিছো তেতিয়াহে চাইছো গতিকে সিমান আইডিয়া একেবাৰে নাই ইমান নাৰ্ভাছ ফিল কৰিছিলো মানে গেলেৰীৰ পৰা অলপ হেৰি মন্তব্যত তাৰপিছত দেখিলো অঞ্জলি বা অঞ্জলি ছাত্ৰী বাইদেউ তেখেতে পুৰা মানে উইডো ড্ৰেছ এটা পিন্ধি পেলাই মঞ্চত গৈছে একেটাই কমেণ্ট উইডো ড্ৰেছ পিন্ধি একদম মানে কাপোৰ চাপোৰ লৈ পেলাই এনেকে গৈছে একেটাই কমেণ্ট মই তেতিয়া ভাবিছো এইবোৰ চিন্তা কৰিলাম নাই আৰু চলি থাকে আৰু সেইখিনি মানুহ বোলে বহুত ধৰণৰ মানুহ চাব চাব আহে পজিটিভ নিজে নিজে ভাবি লোৱা কথা আৰু নিজে নিজে এইবোৰ চালে যদি চাই নিজে নিজে নিজক সংশোধন কৰা কথা আৰু এক্টিং কৰিব যিহেতু আহিছো আমি চবে সেইখন আমি যিবিলাক ৰিয়েল লাইফত কৈছো সেইটো এক্টিঙে হয় এতিয়া আমি দুজনে কৈছো এইটো এক্টিঙে হয় মানে কোনোবা এটা মোক কৈছিলে মাজতে যে আমিতো প্ৰত্যেকে জীৱনত এক্টিং কৰিয়ে আছো এতিয়া মই এক্টিং কৰিছো আপুনি কৰি আছে মই মোৰ কামটো কৰি আছো মোৰ প্ৰশ্ন সোধা কাম কৰি আছো আপুনি যদি এই মুহূৰ্তত কৈছে মেম এইটো প্ৰশ্ন এনেকে কৰিবা তেতিয়াহ'লে আপোনাৰ এক্টিংটোৱে চোন বেয়া হৈ গ'ল তেনেকুৱা ধৰণৰ কথা আৰু গতিকে সেয়া এতিয়া তথাপিতো আৰু এটা কথা সুধিব মন যায় দেই আপোনাৰ মানুহগৰাকী ইমান হাঁহি থাকে আপোনাৰ জীৱনত কেতিয়াও হেৰি হোৱা নাই নেকি মানে কষ্ট বোলা বস্তুটো এনেকুৱা এটা চিটুৱেশ্যন আহি যায় মানুহৰ যে মই এইটো কিয় কৰিলো কিবা এটা ভুল হৈ যায় আপোনাৰ লাইফত পস্তাৱা পস্তাৱা এটাই আহে যে মই মানে থিয়েটাৰলৈ যোৱাৰ পাছত মোৰ পঢ়া শুনাটো সেইখিনিতে তাৰমানে হেৰি কৰি দিলো ষ্টপ কৰি দিলো মানে ভাবিলো যে ইমান ধুনীয়াকে পইচা আহি আছে পঢ়া শুনা নকৰো এনেকুৱা হৈ গলো সেই কথাটো কিন্তু মানে মই নতুন চামক কওঁ যে পঢ়াটো এৰিব নালাগে পিছত বৰ দুখ লাগে তাৰমানে পঢ়িব পাৰি পিছতো পঢ়িব পাৰি কিন্তু হলেও সেই যিটো সময়ত পঢ়ি যিটো মজা সেইটো মানে আচলতে মই হেৰুৱালো তেনেকুৱা হ'ল এতিয়া আকৌ এটা পঢ়াৰ এনভাইৰনমেণ্ট এটা মই নিজে হেৰি কৰি লৈছো বাৰু তেনেকুৱা ঠিক আছে এতিয়া বিয়াৰ পিছত ৰন্ধা বঢ়াৰ ক্ষেত্ৰত আপোনাৰ কিবা প্ৰব্লেম হৈছিল নে বিৰাট একদম বেয়া ৰান্ধো মই সঁচা নেকি মই ৰান্ধি কৰিছিলে এতিয়াও বেয়া তথাপি অকণমান উন্নত হৈছে এওঁলৈ বেয়া লাগে কিন্তু এওঁ মানে কি একদম মানে নৰ্মেল আৰু মানে যেনেকে দিয়ে তেনেকে চলি যোৱা মানুহ সেইকাৰণে চলি গৈছে কিন্তু এতিয়া অলপ ইম্প্ৰুভ হৈছে চাগে কিন্তু প্ৰথম বহুত প্ৰব্লেম হৈছিলে কি দিলে কেনেকুৱা হলে ভাল লাগিব নিজে কষ্ট পাওঁ খাই আৰু আপোনাৰ মানে কাৰ লগত অভিনয় কৰি পেলাই বেছি ভাল লাগিছিলে কাৰ মানে থিয়েটাৰ যেতিয়া আছিলে অভিনয় কৰি প্ৰায় আচলতে সকলোৰে লগত বেলেগ বেলেগ নাটক কৰা যায়তো গতিকে সেইকেইটা কেৰেক্টাৰ যেন তেওঁলোকহে পাৰফেক্ট তেনেকুৱা লাগে এতিয়া মৃদুল ভূঞাদাৰ লগত কৰোঁতে তেখেতৰ কাৰণে সেইটোৱে কেৰেক্টাৰ ভাল সেইটোতো আৰু আহি পেলাই উৎপলে কৰিব নোৱাৰে তেনেকুৱা নিচিনা গতিকে প্ৰত্যেকজনৰ লগতে ভাল লাগিছিল গোটেই অলমষ্ট সকলোৰে লগতে থকাৰ দৰেই হ'ল চম্পক দা হওক মৃদুল চুতীয়া মৃদুল ভূঞাদা গতিকে সকলোৰে লগতে ভালে লাগিছিল সকলোকে মিছ কৰোঁ লগ নাপাওঁ তেনেকুৱা হৈছে ঠিক আছে একো নাই মানে আহক আপুনি ৰিটাৰ্ণ বাচ্চাটো অকণমান ডাঙৰ হৈ যায় এতিয়া মই যদি আজিৰ পৰা পাঁচ বছৰ পিছত স্বাগতা বাৰ কি সপোন হ'ব কেনেকুৱা কাম কৰিব বিচাৰিব চিৰিয়েল এখন কৰাৰ কথা পাতি আছো আমি দুয়ো এখন মানে ভাল হেৰি তেওঁৰে এওঁৰ প্ৰডাকশ্যনত মানে কৰাৰ কথা ভাবি আছো চাওঁচোন সময়ে কি কোনফালে নিয়ে এতিয়া ল'ৰাটোক কোনফালে দিব আপুনি এক্টিং লাইনৰ হৈ বিৰাট ধুনীয়া দেখিছো বাচ্চাটোৱে দিব নেকি যদি যাব খোজে দিম তেনেকুৱা নাই কিন্তু অকল এক্টিং নহ'ব সেইটোৱে আপুনি কৈয়ে দিলে অকল এক্টিংটো নহ'ব অকল এক্টিংটো হ'লে পিছত বৰ দিগদাৰ লাগে দিগদাৰ লাগি যায় ঠিক আছে বা বিৰাট বেছি ভাল লাগে মই সময়টো চাই আছো কাৰণ বাৰটাত যদিও ইণ্টাৰভিউ কৰিছো মানে পোৱালিটো মানে ইমান হেৰি কৰি আছে তাক ৰাখিব পৰা নাই সেইকাৰণে মই বেছি টাইম ল'ব নোৱাৰো আজি বাৰ বিৰাট বেছি ভাল লাগিলে আৰু কিবা ক'বলগীয়া আছে আপোনাৰ গম পালো বা ঘৰ ক'ত শহুৰৰ ঘৰ ক'ত বিয়া হৈ ক'ত আছিলে কিয় আমাৰ মাজৰ পৰা নাছিলে থিয়েটাৰৰ যাত্ৰা চব সুধিলো তথাপিতো আৰু কিবা সুধিব ৰৈ গ'ল নেকি কিবা ক'বলগীয়া আছে আপোনাৰ কওকচোন নাই মনতে নপৰে মনতে নপৰে হয় ঠিক আছে বা একো নাই বিৰাট বেছি ভাল লাগিল আপোনাক লগ পালো আৰু যেতিয়া মানুহবিলাক আমাৰ মাজৰ পৰা মানে কামৰ পৰা দূৰত গুচি যায় মানুহে মানে পাহৰি যায়
আৰু পাহৰি গলে কিছুমান মানুহক পাহৰি নাযায়, মনৰ পৰা পাহৰি নাযায়, বিচাৰে। আপোনাৰ কাৰণে মোৰ ওচৰত বহুত কেইটা কমেণ্ট আহিছে, ফোন কৰিও কৈছে যে মোক বাগৰাকী ইণ্টাৰভিউ ল'বচোন, তো মই ফাইনেলি আপোনাক পালো আৰু আপোনাৰ কেনেকুৱা লাগিল আৰু মোৰ ভিডিঅ' চাইছে নে কিবা এটা কওক। অঁ নিশ্চয় মই ভিডিঅ' চাওঁ, মোৰ মায়েও চায়। অ' থ্যাংক ইউ। মই মাক কৈছিলোঁ যে আহিব এনেকৈ, ভণ্টিজনী আহিব, মায়ে মানে সুধি আছে আহিলে নেকি তেওঁ, বৰ মৰম লগা ছোৱালী, এড্ৰেছে কথা চথা খুব মৰম লগা কৈছে আৰু সুন্দৰকৈ কাম কৰি আছা, আগুৱাই যোৱা, অসমবাসী ৰাইজে মৰমো দিছে তোমাক আৰু সেইখিনি মৰম সদায় যেন তোমাৰ লগত থাকে, সেইটোৱে। থেংক ইউ। আৰু আপুনিও আগবাঢ়ি যাওক, ঘৰৰ লগতে নিজৰ কামবিলাকো কৰক, এতিয়া ষ্টাৰ্ট কৰ। মই বাক কৈ আছো, পাহৰি গলো, যা ধেত্ৰিকা, ব্লগিঙৰ কথা মই কৈ আছিলো বাক, কিন্তু কৰা নহয় ভিডিঅ', তেতিয়া যিটো মন গৈছে এতিয়া কিবা ই আহি যায় দেখি যায় কেইবাৰ, ভালহে আছে, তাক ব্লগিং কৰাব দিব তেনেকুৱা। আজিকালি যিহেতু ছচিয়েল মিডিয়া একটিভ থাকিলে আপোনাৰ মানে মনটো ভাল লাগি থাকে, মানুহৰ লগত কানেক্টিভ হৈ থকা যায় যে। আৰু আমি দেখিছো প্ৰত্যেক বহুত ছোৱালী, ত্ৰিবেণী বা এগৰাকী অভিনেত্ৰী যে আমাৰ এতিয়া বাহিৰত থাকে, ইমান তেনেকে কৰি আছে, বিৰাট ভাল লাগে ব্লগিং বিলাক তেনেকে, যেতিয়া মানুহৰ লগত আহিছো, বিৰাট বেছি ভাল লাগিল। নমস্কাৰ।